Hey everyone, namaskar, Kala Sanchaya, এই চেনেলটোলৈ আপোনালোকক স্বাগতম। আজিৰ ভিডিঅ'টো মোৰ হেয়াৰ কেয়াৰ সিৰিজটোৰ সেকেন্ড ভিডিঅ' আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ফ্ৰিজি হেয়াৰ ভাল কৰিব পৰা, হেয়াৰ ষ্ট্ৰং আৰু হেলথি কৰিব পৰা, ঘৰতে বনাব পৰা DIY তিনটা হেয়াৰ মাস্ক। এই তিনটা মাস্কত মই যোনবোৰ ইনগ্ৰেডিয়েন্টস ব্যৱহাৰ কৰিছো এই গোটেইবোৰে সহজলভ্য আৰু চুলিৰ অন্যান্য সমস্যা সমাধান কৰাত এই ইনগ্ৰেডিয়েন্টস বিলাকে হেল্প কৰে। কিন্তু মোৰ মেইন প্ৰবলেমটো হৈছে ফ্ৰিজি ড্ৰাই হেয়াৰ, চুলি চিঙা শুকান হৈ যোৱা এনেকুৱা সমস্যা সমাধান কৰিবলৈ মই এই তিনটা মাস্ক ব্যৱহাৰ কৰোঁ আৰু এই তিনটা হেয়াৰ মাস্কে মোৰ কামত দিছে। মোৰ চুলিখিনি আগৰ তুলনাত বহুত বেছি মেনেজেবল হৈ গ'ল, ফ্ৰিজবোৰ বহুত কমি গ'ল আৰু সেইকাৰণে এই তিনটা মাস্ক আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। এই তিনিটা হেয়াৰ মাস্ক আপোনালোকৰ লগত শ্বেয়াৰ কৰাৰ আগতে আপোনালোকে জানি লওক যে ফ্ৰিজি হেয়াৰনো কি আৰু ই কিয় হয়। আপোনালোকে যদি ফ্ৰিকুৱেণ্টলি চুলিত হিট টুলছ ইউজ কৰে, সেয়া লাগিলে ষ্ট্ৰেইটনাৰেই হওক নাইবা ব্ল' ড্ৰায়াৰেই হওক, বা আপুনি যদি ৰ'দত বহুত সময় থাকে মূৰত স্কাৰ্ফ নামাৰাকে, তেন্তে most likely আপোনাৰ ফ্ৰিজি হেয়াৰ হ'ব পাৰে যদি এতিয়ালৈকে হোৱা নাই। তাৰোপৰি আপুনি যদি চুলিত হাৰ্শ কেমিকেল ইউজ কৰিছে, মানে যদি আপুনি হেয়াৰ ব্লিচিং কৰিছে বা ৰিবণ্ডিং কৰাইছে, হিট আৰু কেমিকেল ফ্ৰিকুৱেণ্টলি যদি চুলিত ইউজ কৰে, তেন্তে চুলিৰ যোনটো ওপৰৰ লেয়াৰ তাৰ পৰা মইশ্চাৰখিনি উৰি যায়, চুলিৰ ফাইবাৰখিনিও ক্ষয় হৈ যায়, যাৰ ফলত চুলিডাল শুকান হৈ পৰে আৰু ছিঙি যায় মাজতে। আপোনাৰ চুলিখিনি হেলথি হয় নে নহয় সেইটো জানিবৰ বাবে এটা টেষ্ট কৰিব পাৰে। এডাল চুলি লৈ আপুনি দুটা হাতৰ আঙুলিৰে এনেকৈ টানি ধৰিব। এতিয়া যদি আপুনি দুটা মূৰৰ পৰা এনেকৈ টানি দিয়ে, চুলিডাল লগে লগে ছিঙি নাযায়। চুলিডাল ইলাষ্টিকৰ নিচিনাকৈ প্ৰথমতে অলপ বহল হৈ যায় আৰু তাৰপিছত ছিঙি যায়। কিন্তু আপোনাৰ যদি টানা মাত্ৰকে ছিঙি যায়, তেন্তে আপোনাৰ হয়তো ডেমেজ আৰু ফ্ৰিজি হেয়াৰ আছে। যাৰ যাৰ ফ্ৰিজি হেয়াৰৰ প্ৰব্লেম থাকে তেওঁলোকৰ চুলিও চুবলৈ খুব ৰাফ হয়, কাৰণ চুলিত নেচেচেৰী যোনখিনি মইশ্চাৰ থাকিব লাগে সেইখিনি নাথাকে। গতিকে ফ্ৰিজি হেয়াৰ ভাল কৰিবৰ বাবে যদি আপুনি কিবা হেয়াৰ মাস্ক লগায়, তেন্তে তাৰ ইনগ্ৰেডিয়েণ্টছবোৰ এনেকুৱা হ'ব লাগিব যি আমাৰ চুলিত মইশ্চাৰাইজেশ্যন দিয়ে আৰু চুলি ষ্ট্ৰং কৰে। চ' আহক এতিয়া মাস্ক কেইটা কেনেকৈ বনাই চাওঁ। প্ৰথম হেয়াৰ মাস্কটো বনাবৰ কাৰণে মই লৈছোঁ 1 টেবুল চামুচ ক'লা তিল। তিলত থাকে omega 3 আৰু 6 ফেটি এচিড, যি হেয়াৰ ইলাষ্টিচিটিটো বনাই ৰাখে আৰু সেইকাৰণে তিল লগালে চুলি ষ্ট্ৰং হয় আৰু নিচিঙে। তিলখিনি প্ৰথমতে গৰম পানীত অলপ সময় তিয়াই ৰাখিম। ইয়াৰ লগত যোগ কৰিম 2 টেবুল চামুচ দৈ। দৈয়ে হেয়াৰ কিউটিকলছবোৰ ষ্ট্ৰং কৰে আৰু চুলিখিনিও ছফ্ট মইশ্চাৰাইজ কৰি ৰাখে। ইয়াতে তিলখিনি যোগ কৰি এনেকৈ মিক্সাৰ এটা বনাই ল'ম। ছেকেণ্ড হেয়াৰ মাস্কটোৰ কাৰণে মিক্সিং জাৰত লৈছোঁ এটা কল। চুলিত যেতিয়া কল লগাওঁ তেতিয়া চুলিৰ কলেজেন প্ৰডাকশ্যন ইনক্ৰিজ হয়। কলেজেন হৈছে এটা প্ৰ'টিন যোনটো আমাৰ বডিৰ বিভিন্ন পাৰ্টত থাকে, তেনেকৈ হেয়াৰতো থাকে আৰু কলেজেনেই আমাৰ চুলিৰ ষ্ট্ৰেংথটো বনাই ৰাখে। ইয়াতে এড কৰিছোঁ 1 টেবুল চামুচ এল'ভেৰা জেল। এল'ভেৰাই চুলি মইশ্চাৰাইজ কৰাৰ লগতে চুলিত এটা প্ৰটেক্টিভ লেয়াৰ ক্ৰিয়েট কৰে আৰু হিট ডেমেজৰ পৰা চুলিখিনি বচায়। এতিয়া এই দুটা বস্তু মিক্স কৰি এটা পেষ্ট বনাই লৈছোঁ। নেক্সট যোনটো মাস্ক তাৰ বাবে লৈছোঁ এটা হোল এগ। কণীত থাকে ভাইটামিন A, E আৰু বায়'টিন, যি চুলিখিনি হেলথি আৰু ষ্ট্ৰং কৰি ৰাখে। আৰু ইয়াত যোগ কৰিম 1 টেবুল চামুচ মৌ। মৌ এটা খুব ভাল মইশ্চাৰাইজাৰ হোৱাৰ লগতে ই চুলিৰ ডালনেছ নাইকিয়া কৰি শ্বাইন আনে। আৰু এই দুটা বস্তু মই চামুচেৰে মিক্স কৰি লৈছোঁ। এই তিনিওটা মাস্ক বনাওঁতে মই দুটাকৈ ইনগ্ৰেডিয়েণ্টছ ব্যৱহাৰ কৰিছোঁ প্ৰত্যেকটো মাস্কতে। গোটেইকেইটা বস্তু একেলগে মিক্স কৰিলে বেছি হেভি হৈ যাব পাৰে বা ৰিয়েকশ্যনো হ'ব পাৰে ইটো সিটোৰ লগত। এতিয়া মাস্কটো লগোৱাৰ আগতে চুলিখিনি ভালকৈ আঁচুৰি ল'ব আৰু মূৰৰ এটা ছাইডৰ পৰা আনটো ছাইডলৈকে এনেকৈ পাৰ্টিশ্যন কৰি কৰি মাস্কখিনি এপ্লাই কৰি যাব। মাস্ক এপ্লাই কৰিবলৈ যদি এডাল ব্ৰাছ ইউজ কৰে তেন্তে এপ্লিকেশ্যনটো ইজি হৈ যায়। মই আপোনালোকক তিল আৰু দৈৰ মাস্কটো এপ্লাই কৰি দেখুৱাম। বাকী দুটা মাস্কৰ কনচিষ্টেঞ্চিটো যিহেতু একেই, গতিকে এপ্লাই কৰাৰ প্ৰচেছটো একেই হ'ব। অলপ এৰিয়াত মাস্কখিনি লগোৱাৰ পিছত এতিয়া মই আকৌ ছেকেণ্ড পাৰ্টিশ্যন এটা কৰিছোঁ আৰু তাত মাস্কখিনি লগাইছোঁ। আৰু এনেকৈ প্ৰথমে মই গোটেই স্কাল্পতে মাস্কখিনি লগাই ল'ম। বেছিভাগ মাস্কেই মই স্কাল্পতে লগাম, কাৰণ চুলিয়ে গুৰিৰ পৰা মাস্কৰ বেনিফিটখিনি ল'বলৈ বেছি সুবিধা পাব। মূৰৰ পিছফালেও তেনেকৈ পাৰ্টিশ্যন কৰি কৰি মাস্কখিনি লগাই ল'ব।
স্কাল্পত লগাই হোৱাৰ পিছত যিখিনি বাকি থাকি গৈছে সেইখিনি মই চুলিটো লগাই ল'ম মাস্ক এপ্লাই হোৱাৰ পিছত এতিয়া ভালকৈ মাসাজ এটা কৰিব নখ নলগোৱাকৈ আঙুলিৰ মূৰেৰে এনেকৈ ঘূৰাই ঘূৰাই খুব সফটলি মাসাজটো কৰিব মাসাজ এটা কৰি দিলে মাস্কখিনি ভালকৈ স্কাল্পত পেনেট্ৰেট কৰিবলৈ সুবিধা পায় এতিয়া আপুনি চুলিখিনি লাহে লাহে আঁচুৰি অলপ সেটেল কৰি ভালকৈ খোপা এটা বান্ধি থৈ দিব পাৰে মই এনেকৈ 20 মিনিটমান সময় থাকোঁ বেছি সময় থাকিলে মাছটো একদম শুকান হৈ যায় আৰু এৰুৱা সময়ত বহুত দিগদাৰ হয় তাৰপিছত চুলিখিনি শ্যাম্পু কৰি ধুই পেলাব ইয়াৰে যিকোনো এটা হেয়াৰ মাস্ক আপুনি সপ্তাহত এবাৰকৈ লগাব পাৰে বা আজি এটা বেলেগ লগালে নেক্সট উইকত এটা বেলেগ লগাব পাৰে কিন্তু এই হেয়াৰ মাস্ক এটা লগোৱাৰ উপৰি আপুনি চাৰিটা কথা সদায় মনত ৰাখিব সালফেট বা এলকহল থকা শ্যাম্পু চুলিত নলগাব তিতা চুলি গামোচা বা টাৱেলেৰে বান্ধি নাৰাখিব বহুতেই শ্যাম্পু কৰাৰ পিছত চুলিখিনি খুব টাইটকৈ ওপৰত টাৱেল বা গামোচাৰে বান্ধি ৰাখে তেনেকুৱা কৰিলেও চুলি খুব চিগে আৰু চিগা চুলিবিলাক ওপৰত ফ্ৰিজি হৈ থাকে তিতা চুলিৰ সৈতে কেতিয়াও নুশুব চুলি যেতিয়া তিতা হৈ থাকে চুলিৰ কিউটিকলছবিলাক আৰু বেছি কমজোৰ হৈ থাকে সেইকাৰণে তিতা চুলিৰে কেতিয়াও শুব নালাগে শুলে ঘঁহনি খাই তেতিয়া চুলি ব্ৰেকেজ হ'ব পাৰে আৰু ফোৰ্থ মোৰ লাষ্ট ভিডিঅ'টোত যোনকেইটা হেয়াৰ অইল দেখুৱাইছিলোঁ সেই হেয়াৰ অইলকেইটা লগাব চুলিত এক্সট্ৰা ময়শ্চাৰাইজেশ্যন দিবৰ বাবে এইখিনি কৈ থওঁ যে শ্বেম্পু কৰাৰ ৰাইট পদ্ধতিটো যদি আপুনি ভালকৈ জানিব বিচাৰিছে তেনে মোৰ নেক্সট ভিডিঅ'টো চাবলৈ নাপাহৰিব কিন্তু আজিৰ ভিডিঅ'টো মই এইখিনিতে শেষ কৰিম বাই আৰু থেংকছ ফৰ ৱাচিং